মানুহৰ লগত সম্পৰ্ক কৰি এটা কথা ভালকৈ বুজি পালোঁ। কাৰোবাক নিজতকৈ অধিক গুৰুত্ব দিলে সেইজনে এদিন তোমাক ফাল্টু বুলি ভাবি লয়। ভুলটো সকলোৱে কৰে, সেইবুলি ভুল কৰি আপোনজনৰ ওচৰত লুকুৱাই ৰাখিব নালাগে। কাৰণ সম্পৰ্কত থাকোঁতে কোৱা সৰু সৰু মিছা কথাবোৰেও আপোনজনক বহুত আঘাত কৰে। জীৱনটোত সুখী হ'বলৈ বহুত কিবা কিবি নালাগে। মনৰ কথাবোৰ নোকোৱাকৈ বুজি পোৱা এজন পালেই জীৱনটোত সুখী হ'ব পাৰি। সময় গুচি যাওক, সকলোবোৰ সলনি হওক, চব আঁতৰি যাওক। তোমাক লৈ সপোন দেখিছোঁ, তুমি মাথো সলনি নহ'বা। যিমান যি ভাল বেয়া হ'লেও মোৰ আগত জনাবা আৰু কেতিয়াও অজুহাত দেখুৱাই আঁতৰি নাযাবা। এই যে তুমি আৰু তোমাক লৈ দেখা মোৰ সপোনবোৰ তোমাক নোকোৱাকৈ সযতনে জীয়াই ৰাখিছোঁ। কাৰণ আধৰুৱা সপোন দেখি মই খুব বেয়া পাওঁ আৰু কোনোবা মোৰ জীৱনত দুদিনীয়া সপোন হৈ আহি আঁতৰি যাওক, সেইটো মই কেতিয়াও নিবিচাৰোঁ।